মাজুলী বাসীর মন জয় করলে করিশ্মাই। উজলি অসমত প্রথমবারের বাবে নাগারা নাম পরিবেশন করলে করিশ্মানাথে। বতৰক নেওচি কৰিশ্মানাথৰ নাগাৰা নাম চাবলৈ ওলাই আহিল হাজাৰ হাজাৰ লোক। সদ অসম নাটযোগী যুৱ পৰিষদৰ দ্বিবাৰ্ষিক অধিৱেশনৰ সামৰণি অনুষ্ঠানত সত্য নগৰীৰ সোণাৰী আটীৰ পৰা হাজাৰ হাজাৰ দৰ্শকক মুখিলে কৰিশ্মাই। গীতৰ শৈলীৰ লগতে কৰিশ্মাৰ ন ন পদ্ধতিৰে তালবাদন। উপস্থিত দৰ্শকৰ মাজতো দেখা পোৱা গ'ল পাৰভঙা উৎসাহ। নাগাৰা নামৰ শিল্পী কৰিশ্মানাথ আৰু সুভাষ নাথকো আমন্ত্ৰণ জনাইছিলোঁ। আমি ইতিমধ্যে কৰিশ্মানাথে দৰঙী কলাকৃষ্টি নাগাৰা নামেৰে যি জনপ্ৰিয়তা অৰ্জন কৰিছিল, আমি এই নাগাৰা নাম অকল দৰং বা নামনি অসমতে সীমাবদ্ধ নাথাকি উজনি অসমতো এই নাগাৰা নামৰ প্ৰসাৰতা ঘটক আৰু কৰিশ্মানাথৰ দৰে এগৰাকী উঠি অহা নামতী তেখেতক আমি উৎসাহ জনাবৰ বাবে আৰু অসমৰ সকলো প্ৰান্ততেই তেখেতে যেন মৰম বুটলিব পাৰে আৰু নিজৰ নাগাৰা নাম প্ৰদৰ্শন কৰিব পাৰে সেই লক্ষ্যৰে আমি এই অধিৱেশনখনিত কৰিশ্মানাথ আৰু সুভাষ নাথক আমন্ত্ৰণ কৰিছিলোঁ। আজি তেখেতসকলে এই আমাৰ অধিৱেশনস্থলীত আহি নাম প্ৰদৰ্শন কৰিলে আৰু সকলো ৰাইজে ইয়াতে বহুত আমোদ পাইছে। আৰু এই অনুষ্ঠানতেই নাটযোগী সন্মিলনীয়ে কৰিশ্মানাথক প্ৰদান কৰিলে বৃষ্টিকন্যা উপাধি। আনফালে মাজুলীৰ দৰে পবিত্ৰ স্থানক নাগাৰা নাম পৰিৱেশন কৰিবলৈ পাই নিজকে সৌভাগ্যৱান বুলি মন্তব্য কৰিলে কৰিশ্মাই। মাজুলীবাসী আৰু অসমবাসীৰ ৰাইজক মোৰ তথা আমাৰ নামৰ তৰফৰ পৰা আদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এইখিনিতে ধন্যবাদ জ্ঞাপন কৰিব লাগিব। ইমান ধুনীয়া এখন আমাৰ সত্ৰনগৰী মাজুলীত নাম পৰিৱেশন কৰিব নিমন্ত্ৰণ কৰাৰ বাবে এই চেগতে সমূহ কৰ্মকৰ্তা উদ্যোক্তাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বহুত বেছি ভাল লাগিছে, যথেষ্ট মৰম পাইছোঁ, আদৰ পাইছোঁ, বহুত বেছি ভাল লাগিছে। উল্লেখ্য যে সদ অসম নাটযোগী যুৱ পৰিষদৰ দ্বিবাৰ্ষিক অধিৱেশনৰ এই বিশেষ সন্ধিয়া কেৱল মাজুলীৰে নহয়, কৰিশ্মানাথৰ অনুষ্ঠান চাবলৈ বহু দূৰ দূৰণিৰ পৰা আহিল হাজাৰ হাজাৰ দৰ্শক। মাজুলীৰ পৰা সঞ্জিত অভয়পুৰীয়াৰ ৰিপৰ্ট, প্ৰথম খবৰ।